প্ৰথমবাৰৰ বাবে অনুষ্ঠিত কৰা গোলাঘাট গ্ৰন্থমেলাত উদযাপন কৰিবলৈ পাই সঁচাকৈ আনন্দিত হৈছোঁ। অসমৰ ভাষা সাহিত্য আৰু বৌদ্ধিক জগতখনৰ এখন পীঠস্থান গোলাঘাট জিলাত অনুষ্ঠিত এই গ্ৰন্থমেলাই গোলাঘাটত এটা বৌদ্ধিক চিন্তাৰ নতুন পৰিৱেশ গঢ়ি তুলিব আৰু সাহিত্যিকসকলেও গ্ৰন্থ প্ৰকাশ আৰু নতুন গ্ৰন্থ লিখাৰ ক্ষেত্ৰত উৎসাহ লাভ কৰিব বুলি মই আশা কৰোঁ। পুনৰ এবাৰ গ্ৰন্থমেলাৰ উদ্যোক্তাসকললৈ মই মোৰ ধন্যবাদ আগবঢ়াইছোঁ। গোলাঘাট জিলা পুথিভঁৰালটো আপুনি উপস্থিত, আমাৰ খুব আটক ধুনীয়াকৈ গোলাঘাট জিলা পুথিভঁৰালটো প্ৰায় 5 কোটি টকা ব্যয় কৰি নিৰ্মাণ কৰি ওলোৱা হৈছে। নটৰাজৰ মূৰ্তিৰ সৈতে অত্যন্ত আটক ধুনীয়াভাৱে গোলাঘাট পুথিভঁৰালটো নিৰ্মাণ কৰা হৈছে। মন্ত্ৰী অশোক সিংঘাল ডাঙৰীয়াৰ নেতৃত্বত আৰু অজন্তা নেওগ ডাঙৰীয়ানীৰ ব্যক্তিগত প্ৰচেষ্টাত সুন্দৰ জিলা পুথিভঁৰাল এটা গোলাঘাট জিলাবাসীয়ে লাভ কৰিলে মই সকলোকে অভিনন্দন জনাইছোঁ। ইলেকশ্যনটোত ৰিজাল্ট দিয়াৰ পিছত কম, আৰু দিয়াৰ আগতে।